থমাস কাপ গ্ৰহণ কৰিলে বাইৰ সভাপতি হিমন্ত বিশ্ব শৰ্মাই। 14 বাৰৰ বিজয়ী ইণ্ডোনেছিয়াক 3-0 ব্যৱধানত পৰাস্ত কৰি ভাৰতীয় ছাটলাৰৰ চমক। সুদীৰ্ঘ 72 বছৰৰ পাছত দেশলৈ আহিল থমাস কাপ। যোৱা বছৰৰ মেত ইণ্ডোনেছিয়াক পৰাস্ত কৰি ভাৰতে প্ৰথমবাৰৰ বাবে বিশ্ব বেডমিণ্টনৰ পুৰুষৰ সন্মানজনক থমাস কাপ জয় কৰিছিল। এই টুৰ্ণামেণ্টক বিশ্ব চেম্পিয়নশ্বিপ হিচাপে গণ্য কৰি অহা হৈছে। বেংককত অনুষ্ঠিত ফাইনেলত ভাৰতে জয়ী হৈছিল 3-0 ব্যৱধানত। ফাইনেলত বিগত 14 বাৰৰ বিজয়ী ইণ্ডোনেছিয়াক হৰুৱাই থমাস কাপ জয় কৰা ষষ্ঠখন দেশত পৰিণত হৈছিল ভাৰত। এই গৌৰৱময় জয়ক বৰ্ষটোৰ শ্ৰেষ্ঠ ক্ৰীড়া প্ৰদৰ্শন হিচাপে ভাৰতীয় দলৰ সদস্যসকলক স্পৰ্টছ ষ্টাৰ আলোচনীৰ দ্বাৰা মুম্বাইত পুৰস্কৃত কৰা হৈছিল। এয়া আছিল ভাৰতীয় ক্ৰীড়াৰ অন্যতম শ্ৰেষ্ঠ সাফল্য। টুৰ্ণামেণ্টখনত ভাগ লোৱা ভাৰতীয় দলটোৰ হৈ শুকুৰবাৰে নতুন দিল্লীত ভাৰতীয় বেডমিণ্টন সন্থাৰ চমুকৈ বাইৰ সভাপতি তথা অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু সচিব সঞ্জয় মিশ্ৰই নতুন দিল্লীত থমাস কাপৰ ট্ৰফিটো গ্ৰহণ কৰে। অনুষ্ঠানত ভাৰতীয় দলৰ সকলো ছাটলাৰ আৰু ছাপৰ্ট ষ্টাফ উপস্থিত থাকে। এই উদ্দেশ্যে বেডমিণ্টন সন্থাৰ সভাপতিজনে টুইটযোগে কয়, খেলুৱৈসকলৰ সুদিচ্ছা ট্ৰফিটো গ্ৰহণ কৰিবলৈ পোৱাটো আমাৰ বাবে গৌৰৱৰ বিষয়। সুদীৰ্ঘ 72 বছৰৰ পাছত ভাৰতে প্ৰথমবাৰৰ বাবে থমাস কাপৰ চেম্পিয়ন হৈ দেশবাসীক গৰ্বিত কৰিলে। এই অসাধাৰণ সাফল্যৰ বাবে ভাৰতীয় দলৰ প্ৰতিগৰাকী খেলুৱৈৰ লগতে ছাপৰ্ট ষ্টাফৰ সদস্যসকললৈ অভিনন্দন। উল্লেখ্য যে থমাস কাপ জয় কৰা ভাৰতীয় দলটোৰ খেলুৱৈসকল আছিল কিদাম্বি শ্ৰীকান্ত, HS প্ৰণয়, লক্ষ্য সেন, প্ৰিয়াংশু ৰাজৱাত, সাত্বিক সাইৰাই ৰেংকিৰেড্ডি, চিৰাগ চেট্টি, MR অৰ্জুন, ধ্ৰুৱ কপিলা, কৃষ্ণপ্ৰসাদ গাৰাগা আৰু বিষ্ণুবৰ্ধন গৌৰৱ পাঞ্জালী। ফাইনেলত ভাৰতৰ হৈ কিদাম্বি শ্ৰীকান্ত আৰু লক্ষ্য সেনে 2খন ছিংগলছত জয়লাভ কৰাৰ লগতে ডাবলছত সাত্বিক সাইৰাজ ৰেংকিৰেড্ডি আৰু চিৰাগ চেট্টিয়ে বিজয় অৰ্জন কৰিছিল। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।